প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ পনীৰৰ এটা একেবাৰে সহজ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটোত মই কোনো মছলা ব্যৱহাৰ কৰা নাই। আশা কৰোঁ মোৰ আজিৰ ৰেচিপিটো আপোনালোকে চাই ভাল পাব। আৰু ভাল পাই যদি এবাৰ লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন পনীৰৰ এই চিম্পুল ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। পনীৰৰ ৰেচিপিটো বনাবৰ কাৰণে মই 2টা বিলাহী লৈছোঁ, এটা পিঁয়াজ লৈছোঁ আৰু টুকুৰা আদা লৈছোঁ আৰু কেইটামান মই কাজু লৈছোঁ। এতিয়া বিলাহী, পিঁয়াজ আৰু আদা মই টুকুৰা টুকুৰকৈ কাটি ল'ম। এয়া মই বিলাহী টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এয়া পিঁয়াজ কাটি লৈছোঁ অকণমান ডাঙৰ ডাঙৰ চাইজত আৰু আদা টুকুৰো মই এইদৰে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এতিয়া মই কেৰাহী এখনত এয়া অকণমান তেল লৈ লৈছোঁ। খুব কম পৰিমাণৰ তেল লৈছোঁ আৰু তেলখিনি অকণমান গৰম হ'বলৈ দিম। এতিয়া মই তেলখিনি গৰম কৰি লৈ অকণমান বেছিকৈ গৰম কৰা নাই, মই অকণমান গৰম কৰিছোঁ। এতিয়া ইয়াত মই এই বিলাহী, পিঁয়াজ, আদা আৰু কাজুকেইটা ইয়াত দি দিম। আৰু অকণমান সময় এইদৰে মই লৰাই ল'ম। এতিয়া ইয়াত মই অকণমান কাশ্মীৰী লাল মিৰ্চ দি দিম। এয়া মই অকণমান কাশ্মীৰী লাল মিৰ্চ লৈছোঁ, এয়া মই দি দিছোঁ আৰু একো মই ইয়াত নিদিওঁ। এতিয়া মই অকণমান পানী দিম ইয়াত আৰু খুব ভালদৰে মই এই বিলাহী, পিঁয়াজ, আদা এইবোৰ অলপ সময় ভালদৰে সিজাই ল'ম। জুইৰ ফ্লেমটো অকণমান মই বঢ়াই দিছোঁ। এতিয়া মই অলপ সময়ৰ কাৰণে ঢাক মাৰি দিম। এতিয়া ঢাকন মাৰি থোৱা 10 মিনিটমান হৈ গৈছে। মই এতিয়া ঢাকনখন আঁতৰাই দিছোঁ আৰু এয়া দেখিছেনে, বিলাহী প্ৰায় সিজি গ'ল, পিঁয়াজখিনিও প্ৰায় সিজি গ'ল। এতিয়া মই ঢাকনখন আঁতৰাই জুইৰ ফ্লেমটো অফ কৰি দিম আৰু এই মিশ্ৰণটো মই ঠাণ্ডা হ'বলৈ দিম আৰু তাৰপিছত মই মিক্সিত মাৰি ইয়াৰ এটা পেষ্ট বনাই ল'ম। ঠাণ্ডা কৰি লোৱাৰ পিছত বিলাহী, আদা, পিঁয়াজ আৰু কাজুৰ মিশ্ৰণটো মই মিক্সিত মাৰি এইদৰে এটা পেষ্ট বনাই ল'লোঁ। এতিয়া মই এই পেষ্টখিনি এখন চাকনিৰ সহায়ত এবাৰ চাকি ল'ম। এইদৰে মই এখন ডাঙৰ চাকনি লৈছোঁ। এতিয়া মই ইয়াৰ দি দিছোঁ আৰু ইয়াত মই ভালদৰে চেকি ল'ম। এয়া দেখিছেনে, চাকি লোৱাৰ পিছত কিমান ধুনীয়া এটা মিহি পেষ্ট তৈয়াৰ হৈ গৈছে। এতিয়া মই পনীৰ ৰেডি কৰি ল'ম। এয়া মই পনীৰ লৈছোঁ। পনীৰখিনি মই এইদৰে কিউব চাইজত কাটি লৈছোঁ। এতিয়া ইয়াত মই অকণমান নিমখ দিম আৰু অকণমান সময় মই তেলত অকণমান ফ্ৰাই কৰি ল'ম। এয়া নিমখ অকণমান দিছোঁ আৰু অকণমান মই এইদৰে সানি লৈ তেলত অকণমান মই ভাজি ল'ম। পনীৰৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই এয়া কাশ্মীৰী লাল মিৰ্চ লৈছোঁ অলপমান, এটুকুৰা আদা মই খুব ভালদৰে এইদৰে পিহনাত পিহি লৈছোঁ। এয়া মই লৈছোঁ নিমখ আৰু এয়া মই লৈছোঁ চেনি। মই জলকীয়া দিয়া নাই, আপোনালোকে ইচ্ছা কৰিলে জলকীয়া পেষ্টটো বনাওঁতে তাতে দি দিব পাৰে। এতিয়া আহকচোন পনীৰৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত তেল দি দিছোঁ। প্ৰথমতে মই পনীৰকেইডোখৰ অকণমান ভাজি ল'ম। এতিয়া মই পনীৰকেইডোখৰ দি দিছোঁ। জুইৰ ফ্লেমটো মই কমত ৰাখিছোঁ, নহ'লে পনীৰকেইডোখৰ তলফালে দিয়ে যাব পাৰে।
পনীৰকেইডোখৰ মই অকণমান ইলটি কৰি দিছোঁ আৰু অকণমান ৰঙচুৱা হোৱাৰ পিছত মই কেৰাহীৰ পৰা নমাই ৰাখিম। ইয়াত দেখিছেনে অকণমান ৰঙচুৱা হৈ গৈছে। দুইটা চাইড এইদৰে ৰঙচুৱা হ'লে মই কেৰাহীৰ পৰা নমাই ৰাখিম। পনীৰকেইডোখৰ দুইটা চাইড অকণ ৰঙচুৱা হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা নমাই ৰাখিছোঁ। এতিয়া পনীৰ ভজাৰ পিছত যিকণ তেল থাকিলে এতিয়া তাতে মই পনীৰৰ ৰেচিপিটো বনাম। প্ৰথমতে মই ইয়াত পিহি লোৱা আদা টুকুৰাটো দি দিছোঁ। আৰু ইয়াত মই এতিয়া কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এয়া মই আধা চামুচৰ জোখত কাশ্মীৰী লাল মিৰ্চ দিছোঁ। আৰু এতিয়া ইয়াত মই বিলাহীৰ পেষ্টটো ইয়াত দি দিম। এতিয়া অকণমান মই উতল আহিবলৈ দিম। তাৰপিছত নিমখ আৰু চেনি দিম। জুইৰ ফ্লেমটো অকণমান মই বঢ়াই দিছোঁ। এতিয়া অকণমান উতল আহিছে। এতিয়া মই নিমখ দিছোঁ। এয়া মই নিমখ দিছোঁ আধা চামুচতকৈ অকণমান কম দিছোঁ। আৰু এয়া মই চেনি লৈছোঁ। চেনিও দিছোঁ মই আধা চামুচেই দিছোঁ। চেনিটো অকণমান মই নিমখতকৈ বেছিকৈ দিছোঁ। এতিয়া অকণমান উতলিবলৈ দিম। এতিয়া উতল আহিছে। এতিয়া ইয়াত মই অলপমান গাখীৰ দি দিম। এতিয়া মই খুব ভালদৰে উতলিবলৈ গেছৰ ফ্লেমটো বঢ়াই দিম। এতিয়া উতল আহি গৈছে। এতিয়া ইয়াত মই পনীৰখিনি দি দিম। পনীৰৰ ৰেচিপিটো হৈয়ে গৈছে। অতি কমেও মই ৩-৪ মিনিটমান এইদৰে জুইৰ ওপৰত ৰাখিম। জুইৰ ফ্লেমটো এতিয়া মই আকৌ এবাৰ কমাই দিম আৰু উতলিবলৈ দিম অকণমান সময়। বেছি সময় নিদিওঁ, মই ৩-৪ মিনিটমানৰ কাৰণে ৰাখিম। তাৰপৰা জুইৰ পৰা মই পনীৰৰ ৰেচিপিটো নমাই ৰাখিম। ৩-৪ মিনিটমান জুইৰ ওপৰত থোৱাৰ পিছত এতিয়া মই জুইৰ ফ্লেমটো বন্ধ কৰি দিলোঁ আৰু পনীৰৰ ৰেচিপিটো হৈ গ'ল। আশা কৰোঁ মোৰ পনীৰৰ এই চিম্পুল ৰেচিপিটো আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।